নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, মোৰ এই নতুন নতুন আহিবলগীয়া ভিডিঅ'বোৰ পাবৰ বাবে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি দিব, যাতে মই আপলোড কৰা ভিডিঅ'বোৰ আপোনাৰ মোবাইলত ন'টিফিকেশ্যনৰ দ্বাৰা পাই গৈ থাকে। বন্ধু বান্ধৱীসকল, আজি মই কথা পাতিম তুলসী পূজা মানে লক্ষী পূজা। কাতি বিহুত লক্ষ্মী আদৰাৰ উৎসৱ হিচাপে কেনেকৈ পালন কৰিব, সেই কথাবোৰ জানিবলৈ আমি ভিডিঅ'টো চাব লাগিব। গতিকে আহক বন্ধু বান্ধৱীসকল, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। কাতি বিহুত অসমীয়া মানুহে তুলসী গছ ৰুৱে আৰু তুলসী গছত সেৱা কৰে। আহিনৰ সংক্ৰান্তিত তুলসী গছ ৰুই চাকি বন্তি জ্বলোৱা হয় আৰু লগতে মাহ প্ৰসাদৰ শৰাই আগবঢ়োৱা হয়। অকল অসমীয়া সমাজতেই নহয়, বিভিন্ন লোকে কাতি বিহু লক্ষ্মী আদৰাৰ উৎসৱ হিচাপে পালন কৰে। কাতি বিহুৰ দিনা সন্ধিয়া পথাৰত চাকি জ্বলাই পথাৰখন পোহৰাই কৰি ৰাখে। ধানৰ গোছাতকৈ ওখ কৰি বাঁহ বা মৰাপাটৰ ঠাৰি তিনিটা গোজ মাৰি চাকি জ্বলায়। সেইদিনা ধাননি পথাৰখন চাকিৰ পোহৰত জিলিকি উঠে। অ'ত ত'ত জ্বলি থকা চাকিবোৰে যেন সেইদিনা পথাৰখন পোহৰাই লক্ষ্মীমাক নিমন্ত্ৰণ কৰে। পথাৰত চাকি দিয়া উপৰিও পদূলিমুখত, ভঁৰালৰ ঘৰত, গোহালি ঘৰত আৰু ৰান্ধনি ঘৰতো চাকি জ্বলাই পোহৰাই তোলে, যাতে লক্ষ্মীমাই আহি উপচি পৰে। তুলসী গুৰিত পানী দিয়াটো পৰম্পৰাগত লক্ষ্মী দেৱীৰ পূজা বুলি কোৱা হয়, কাৰণ বিষ্ণুৰ ভাৰ্যা লক্ষ্মী আন এটা নাম হ'ল তুলসী। তুলসী পূজা মানে লক্ষী পূজা। অসমৰ বিভিন্ন জনগোষ্ঠীৰ লোকে কাতি বিহুক লক্ষ্মী আদৰা উৎসৱ হিচাপে পালন কৰা দেখা যায়। বন্ধু বান্ধৱীসকল, আজিলৈ ইমানকে কৈ মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।